নমস্কাৰ বন্ধুসকল, ওয়েলকাম বেক টু মাই ইউটিউব চেনেল SB ফেক্টৰী। বন্ধুসকল, আমাৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে ওয়েলকাম জনাইছোঁ আমাৰ চেনেললৈ। বন্ধুসকল, প্ৰত্যেকটো ভিডিঅ'ৰ দৰে এই ভিডিঅ'টোতো অসমীয়া ছ'চিয়েল মিডিয়াৰ দুটা গুৰুত্বপূৰ্ণ নিউজ দেখিব পাব। গতিকে সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকে চাই থাকিব, আৰু যদি এতিয়ালৈকে আমাৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। এনেকুৱা ধৰণৰ নিউজ পাবলৈ আমাৰ চেনেলটো আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। বন্ধুসকল, প্ৰথম আপডেটটো হৈছে যে যোৱাকালি ডিম্পু দাই তেওঁ নিজৰ ইনষ্টাগ্ৰাম ষ্টৰীতে এটা ষ্টৰী দিছিলে, আৰু ষ্টৰীটোত তেওঁ কৈছিলে যে গুৱাহাটী বৈশিষ্ট্য মন্দিৰ কৰোণাৰ কাৰণেতো বন্ধ হৈ আছে মন্দিৰখন, আৰু কোনো মানুহ অহা যোৱা নাই। গতিকে সেই মন্দিৰত যিকেইটা বান্দৰ আছে, সেই বান্দৰখিনিক কোনো খাদ্য যোগান ধৰা নাই আৰু কোনো খাদ্য পোৱা নাই। গতিকে যদি কোনোবা আশে পাশে আছে, তেতিয়াহ'লে বান্দৰখিনিক অলপ খাদ্য যোগান ধৰিবলৈ তেওঁ অনুৰোধ কৰিছে, আৰু বিগ আপডেট বুলি কৈছিলে। মই আপোনালোকক তেওঁ কি কৈছিলে ষ্টৰীটো মোৰ ওচৰত আছে, আপোনালোকে প্ৰথমত আপোনালোকে ষ্টৰীটো চাই লওক, সকলো কথা গম পাব। আপোনালোকে প্ৰথমতে ষ্টৰীটো চাই লওক। কথাখিনি ভালদৰে শুনকচোন। মোক অলপ আগতে এটা ল'ৰাই এটা খুবেই দুখ লগা কথা ক'লে যে বৰ্তমান কৰোণাৰ কাৰণে, লকডাউন কাৰণে বৈশিষ্ট্য মন্দিৰটো বন্ধ হৈ আছে, গুৱাহাটী বৈশিষ্ট্য মন্দিৰ। আৰু সেই মন্দিৰত প্ৰায় 300-400 মান বান্দৰ আছে। সেই বান্দৰখিনিয়ে ক'ৰ পৰা খায়? এই মন্দিৰলৈ যোৱা মানুহে কল দিয়ে, বুট দিয়ে, বিস্কুট দিয়ে খাবলৈ। কিন্তু বৰ্তমান ইমান দিনৰ পৰা মন্দিৰ বন্ধ হৈ থকাৰ কাৰণে সেই বান্দাৰকেইটাই খাব নোপোৱা অৱস্থা হৈছে, বহুত মানে দুখ লগা অৱস্থা। তো যদি কোনোবাই পাৰে, প্লিজ সেই বান্দৰকেইটাক কিবা যাতে দি আহে, বা একদিন দিলে নহ'ব, এতিয়া প্ৰত্যেকেতো সদায় দি আহিব নোৱাৰে, কিন্তু যোনে যি পাৰে যাতে গৈ পিনে তাতে দি আহে। বন্ধুসকল, ছেকেণ্ড আপডেটটো হৈছে লুক ইষ্ট নামৰ ইউটিউব চেনেল, যিটোৰ স্বত্বাধিকাৰী আছিল ৰাজীৱ দোৱাৰী। তেওঁ ইউটিউবত যোৱাকালি এটা কপিৰাইট ষ্ট্ৰাইক আহি গৈছিলে, আৰু কপিৰাইট ষ্ট্ৰাইক অহাৰ পিছত তেওঁ ফেচবুক পেজতে এটা লাইভ কৰি সকলোৰ আগতে এই কথাষাৰ কৈছিলে, আৰু কান্দি কান্দি তেওঁ বহুত দুখ লগা অৱস্থাত এই কথাখিনি কৈছিলে। মোৰ ওচৰত অলপমান ক্লিপ আছে, আপোনালোকক দেখুৱাম। আপোনালোকে দেখুৱালে সকলো কথা গম পাব। প্ৰথমত আপোনালোকে তেওঁ কি কৈছিলে এইখিনি চাই লওক, চোৱাৰ পিছত ভিডিঅ'টোৰ ফালে আগবাঢ়িম। মই সদায় ধেমালি কৰোঁ, কিন্তু আজি আপোনালোকৰ ওচৰত মই ধেমালি কৰিবলৈ অহা নাই। আপোনালোকে হয়তো বহুতে জানে যে মোৰ দেউতা ঢুকাইছিলে, আজি 3 মাহো হোৱা নাই। মই দেউতাৰ ঢুকুৱাও প্ৰায় 15 দিনমানৰ পাছৰ পৰাই ইউটিউব আৰু ফেচবুকত ভিডিঅ' বনাওঁ যে অসমীয়া মানুহবোৰক দেখিব নোৱাৰে, প্ৰমাণ পাই গ'লোঁ। আজি ৰাতিপুৱা মই এটা ৰিচেণ্ট এটা ভিডিঅ' এটা দিছিলোঁ। ভিডিঅ'টো কোনোবাই কমিউনিটি গাইডলাইন ষ্ট্ৰাইক মাৰিছে। যদি অৱশ্যে বন্ধুসকল, তেওঁ লাইভটো ডিলিট কৰি দিলে তেওঁ ফেচবুকৰ পৰা, আৰু এটা পোষ্ট দিছে, অৱশেষত সমস্যা সমাধান হ'ল, মোক ফোন কৰা, মেছেজ কৰা প্ৰত্যেকজন ব্যক্তিলৈ আন্তৰিক কৃতজ্ঞতা জনালোঁ। বন্ধুসকল, এয়া আছিল সৰু দুটা আপডেট আপোনালোকক। আপোনালোকৰ ভিডিঅ'টো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব, আৰু যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব। অসমীয়া ছ'চিয়েল মিডিয়াৰ যিকোনো খবৰ সকলোতকৈ আগত আমাৰ চেনেলত আপোনালোকে পাব, গতিকে ছাবস্ক্ৰাইব কৰি দিব।